ওয়েলকাম টু জিএলপি স্টাডি। আজি আমি আলোচনা কৰিম শিক্ষাদানৰ পৰ্যায়সমূহৰ বিষয়ে। ইয়াৰ আগৰ ভিডিঅ'ত শিক্ষাদানৰ দুটা পৰ্যায়ৰ বিষয়ে আলোচনা কৰা হৈছে। আপোনালোকে যদি ভিডিঅ'টো চোৱা নাই ভিডিঅ'টো চাই ল'ব। সো পলম নকৰি পেলাই আজি আমি শেষৰ স্তৰটোৰ বিষয়ে আলোচনা কৰোঁ। শেষৰ পৰ্যায়টো আছিল উত্তৰ ক্ৰিয়াশীল পৰ্যায় বা পোষ্ট এক্টিভ ষ্টেজ। এইটো ষ্টেজক এভালুৱেশ্যন ষ্টেজ বা মূল্যায়ন পৰ্যায় বুলি কোৱা হয়। মূল্যায়ন পৰ্যায় বুলি এই কাৰণেই কোৱা হয় যে ক্লাছ এটাত শিক্ষক এজনে ক্লাছটোত কি বিষয়ৰ ওপৰত শিকাইছে, কেনেকৈ শিকাইছে, সেই ভিত্তিত যদি টিচাৰজনে ছাত্ৰ ছাত্ৰীসকলক যদি কুৱেশ্যন কৰে, লিখিত হওক বা মৌখিকভাৱে হওক, তেতিয়া আমি তাক মূল্যায়ন পৰ্যায় বুলি ক'ম। আমি শিক্ষাদানৰ পৰ্যায়সমূহৰ বিষয়ে আলোচনা কৰিলোঁ। প্ৰথম পৰ্যায়টো কি আছিলে যে প্ৰি এক্টিভ ষ্টেজ, ছেকেণ্ড ষ্টেজটো আছিল ইণ্টাৰ এক্টিভ ষ্টেজ আৰু থাৰ্ড ষ্টেজ পোষ্ট এক্টিভ ষ্টেজ। এতিয়া আমি জানিম ডিফাৰেণ্ট মেথডছ অফ টিচিং, বিভিন্ন শিক্ষণ পদ্ধতি। বিভিন্ন শিক্ষণ পদ্ধতিৰ ভিতৰত মেইনলি দুটা পদ্ধতি আমি আলোচনা কৰিম। তাৰে প্ৰথমটো হ'ল বক্তৃতা পদ্ধতি আৰু ছেকেণ্ডটো হ'ল প্ৰকল্প পদ্ধতি, লেকচাৰ মেথড আৰু প্ৰজেক্ট মেথড। এতিয়া আমি জানিম বক্তৃতা পদ্ধতি, লেকচাৰ মেথডৰ বিষয়ে। এইটো পদ্ধতি মাধ্যমিক পৰ্যায়ৰ পৰা উচ্চ পৰ্যায়ৰ শিক্ষকসকলে ব্যৱহাৰ কৰিব পাৰে। এতিয়া মাধ্যমিক পৰ্যায়ৰ পৰা আৰু উচ্চ পৰ্যায়ৰ শিক্ষকসকলে কিয় ব্যৱহাৰ কৰে, যে মাধ্যমিক পৰ্যায়ৰ পৰা যদি মাধ্যমিক পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীবিলাক কি হয় অকণমান ডাঙৰ হয়, সিহঁতক সিমান আকাৰ ইংগিতত শিকাব নালাগে। সিহঁতক জাষ্ট ভাষাকেইটা ব্যৱহাৰ কৰিলে সিহঁতে বস্তুখিনি আয়ত্ত কৰিব পাৰে। সেইকাৰণে বক্তৃতা পদ্ধতিটো মাধ্যমিক পৰ্যায়ৰ পৰা উচ্চ পৰ্যায়ৰ শিক্ষকসকলে ব্যৱহাৰ কৰে। কিন্তু যদি সৰু ক্লাছত কিণ্ডাৰ গাৰ্ডেন বা LP স্কুলসমূহত যদি ব্যৱহাৰ কৰা যায় বক্তৃতা পদ্ধতিটো, সিহঁতে কিছুমান ভাষা বা বুজিয়ে নাপাব বা সিহঁতে সিমান আয়ত্ত নকৰিব। সৰু সৰু ল'ৰা ছোৱালীক ভংগীমাত যদি প্ৰকাশ কৰা যায়, সিহঁতে অতি গুৰুত্ব সহকাৰে সেইটো চাই থাকে, আকৰ্ষণেৰে চাই থাকে আৰু মনোযোগ দিয়ে। সেইকাৰণে বক্তৃতা পদ্ধতিটো মাধ্যমিক পৰ্যায়ৰ পৰা উচ্চ পৰ্যায়ৰ শিক্ষকসকলে ব্যৱহাৰ কৰিলে ভাল হয়। আৰু এইটো বক্তৃতা পদ্ধতি যেনেকৈ সমাজ বিজ্ঞান, ভাষা, অসমীয়া, ভূগোল এইবিলাকৰ বিষয়ে শিকিবলৈ শিক্ষকে বক্তৃতা পদ্ধতিটো ব্যৱহাৰ কৰে। আৰু এই পদ্ধতিটো ব্যৱহাৰৰ মূল উদ্দেশ্য হৈছে যে ছাত্ৰ ছাত্ৰীসকলক অভিৰচিত কৰা, সময়ৰ মিতব্যয়িতা আৰু সুস্পষ্টতা। গতিকে এই তিনিটা উদ্দেশ্যৰ ওপৰত ভিত্তি কৰি বক্তৃতা পদ্ধতি ব্যৱহাৰ কৰা হয়। শিক্ষাদানৰ পদ্ধতিৰ দ্বিতীয় পদ্ধতিটো আছিল প্ৰকল্প পদ্ধতি, প্ৰজেক্ট মেথড। প্ৰজেক্ট মেথডটো আচলতে জন ডিঅ' নামৰ এজন আমেৰিকাৰ দাৰ্শনিক আছিলে। তেখেতৰ শিক্ষা দৰ্শনৰ আধাৰত তেওঁৰ এজন অনুগামী, মই নামটো আণ্ডাৰলাইন কৰি দিছোঁ, উইলিয়াম কিলপেট্ৰিকে উদ্ভাৱন কৰিছিল। এতিয়া আমি আলোচনা কৰিম প্ৰকল্প পদ্ধতিৰ বৈশিষ্ট্যসমূহৰ বিষয়ে, যে কি বৈশিষ্ট্য থাকিলে প্ৰকল্প পদ্ধতি ব্যৱহাৰ কৰিব লাগে। তাৰে প্ৰথম বৈশিষ্ট্যটো হ'ল যে শিক্ষাৰ্থীসকলক উদ্দেশ্যপূৰ্ণভাৱে কিবা এটা উদ্দেশ্য থাকিব লাগিব আৰু সেই উদ্দেশ্যপূৰ্ণভাৱে জীয়াই থাকিবলৈ শিক্ষাৰ্থীসকলক শিকোৱা হয় বাবে প্ৰকল্প পদ্ধতিটো ব্যৱহাৰ কৰা হয়। যে ছেকেণ্ড বৈশিষ্ট্যটো হ'ল যে শিক্ষাৰ্থীসকলক তেওঁলোকৰ নিজৰ অভিজ্ঞতা ব্যৱহাৰ কৰি কাম কৰিবলৈ সুবিধা দিয়া। নম্বৰটো আছে শিক্ষাৰ্থীসকলে নিজৰ প্ৰচেষ্টাৰে নিজৰ অন্তৰ্নিহিত সম্ভাৱনাসমূহৰ বিকাশ সাধনৰ সুবিধা পায়। এতিয়া প্ৰকল্প পদ্ধতি মানে কি আছিলে, যে প্ৰকল্প পদ্ধতি কিবা এটা লেচন আছে, সেই লেচনটো ছাত্ৰ বা ছাত্ৰীসকলক পঢ়িবলৈ দিয়া হয় আৰু পঢ়ি পেলাই তাৰ বিষয়ে যিখিনি সাৰমৰ্ম আছে বা সাৰাংশ আছে সেইখিনি নিজে আয়ত্ত কৰিব পাৰে আৰু
কুৱেশ্যন বা কিবা যদি দিয়া হয় তাৰ পৰা এনসাৰ কৰিব পাৰে সেইখিনি প্ৰকল্প পদ্ধতিত নিজৰ ইচ্ছা শক্তিখিনি বা নিজৰ প্ৰচেষ্টাখিনি বিকাশ হয় শেষৰ বৈশিষ্ট্যটো আছিল প্ৰকল্প পদ্ধতিত শিক্ষাৰ্থীসকলৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰমৰ সমন্বয় ঘটে যে প্ৰকল্প পদ্ধতিত ছাত্ৰ ছাত্ৰীসকলৰ ফিজিক্যাল আৰু মেণ্টেলি দুয়োটাৰ কি হয় একেলগে কোঅৰ্ডিনেশ্যনটো মিলি যায় মানসিকভাৱে কিমান ভাৰসাম্যতা আছে আৰু শাৰীৰিকভাৱে কিমান ভাৰসাম্যতা আছে সেইখিনি হিয়তে একেলগে সমন্বয় কৰিব পাৰে এতিয়া প্ৰকল্প পদ্ধতিৰ পৰ্যায় বিষয়ে আলোচনা কৰা হ'ব যে প্ৰকল্প পদ্ধতিৰ পৰ্যায় বুলি ক'লে কথাটো আমি কি বুজিম যে কাম এটা যদি আমি কৰিবলৈ যাওঁ তাৰ আগতে আমি কিবা এটা স্থিৰ কৰিব লাগে প্লানিং কৰিব লাগে তাৰ পিছত সেই হিচাপত আমি কামটো সম্পাদন কৰোঁ প্ৰকল্প পদ্ধতিৰ পৰ্যায়ৰ ক্ৰম তো প্ৰকল্পটোৰ ক্ৰম এটা আছে এই ক্ৰমটো পৰীক্ষাত প্ৰায়ে আহিয়ে থাকে যে প্ৰকল্প পদ্ধতি এটাৰ পৰ্যায়টো কেনেকুৱাভাৱে হৈ আহিব যে উদ্দেশ্য স্থিৰকৰণ পাৰপজিং তো কিবা এটা কাম কৰিবৰ বাবে তুমি প্ৰথমতে কি কৰিব লাগিব যে আমি এই কামটো কৰিম হয়নে এইটো স্থিৰ কৰিব লাগিব প্ৰথম কাম এইটো উদ্দেশ্য স্থিৰকৰণ পাৰপজিং আৰু সেকেন্ড কি হ'ব পৰিকল্পনা তুমি কামটো কেনেকৈ কৰিবা তাৰ বাবে এটা নিশ্চয় পৰিকল্পনাৰ প্ৰয়োজন আছে প্লানিঙৰ প্ৰয়োজন আছে থাৰ্ড আমি কি জানিম সম্পাদনা থাৰ্ড পৰ্যায়টো সম্পাদনা এক্সিকিউটিং তো তুমি কামটো স্থিৰ কৰিলা যে এইটো কাম কৰিম তাৰ পিছত প্লানিং কৰিলেই নহব কামটো কৰিব লাগিব তাৰ কাৰণে এইটো এক্সিকিউট কৰিব লাগিব কামটো কৰিব লাগিব তাৰ মানে সম্পাদনা কৰাৰ পিছত এক্সিকিউট কৰাৰ পিছত আমি কি কৰিব লাগিব কামটো যে কৰিলে কিমানখিনি ভাল হ'ল নে বেয়া হ'ল তাৰ এটা মূল্যায়ন কৰিব লাগিব ইভালুৱেশ্যন কৰিব লাগিব ঘ নম্বৰ পৰ্যায় আৰু লাষ্ট যেটো পৰ্যায় আছে পৰ্যায়টো হ'ল লিপিবদ্ধকৰণ এতিয়া গোটেইখিনি কামখিনি কৰা হ'ল আমি উদ্দেশ্যটো প্ৰথমতে স্থিৰ কৰিছোঁ তাৰ পিছত প্লানিং কৰিছোঁ তাৰ পিছত কামটো কৰিছোঁ তাৰ মানে এক্সিকিউট কৰিছোঁ কৰাৰ পিছত কামটো কেনেকুৱা হ'ল ভাল হ'ল নে বেয়া হ'ল তাক আমি মূল্যায়ন কৰিব লাগিব এতিয়া শেষৰ স্তৰটো আহিব ইয়াক ৰেকৰ্ড কৰিব লাগিব লিপিবদ্ধ কৰিব লাগিব এইকেইটা পৰ্যায় হ'ল প্ৰকল্প পৰ্যায়ৰ ক্ৰম